বজাৰৰ পৰা আহিলোঁ। সেই মাংস মানে লোকেলকে আনিবলগীয়া হ'ল, কিহৰ কাৰণে মানে পেহীহঁতকো খাবলৈ মাত্ৰ মই মানে জেঠাই এজনী আছে, গতিকে মানে জেঠাইও অপাৰেশ্যন কৰিছিলে, চ' খাচী মাংস খাব নোৱাৰে বা লোক ছাগলী খাব নোৱাৰে, আৰু পেহীহঁতো তেনেকৈ পেহা মানে তেনেকৈ আপোনালোকৰ কি গৰম মানে তেনেকুৱা খাচী মাংস খাব নোৱাৰে, গতিকে পেহাৰ কাৰণে মাছ আনিছোঁ, আৰু তেনেকৈ বাকী মানুহৰ কাৰণে আকৌ লোকেলকে লৈ আহিবলগীয়া হ'ল, খাচী আনিম বুলি ভাবিছিলোঁ, গতিকে নহ'লে কি হৈছে ঠিকে তাকে আনিলোঁ। এতিয়া বাই এইবিলাক মানে কি লেতেৰা আছে এইবিলাক চাফা কৰি আছে, চাফা কৰি আপোনালোকক দেখাম বাৰু, তাৰপৰা এনেকৈয়ে ভাল লাগিব। মই আনিছোঁৱে তেনেকৈ, কেইটা আহিছে, চাৰিটা নিদিওঁ, এই এইকণ এইকণ আহিছোঁ, এইকণ ভালে আছে। মাছ মাছ মানে বেছি নাইকিয়া, যিহেতু দুই তিনিজন মানুহে খাবৰ কাৰণে যোনে মাংস নাখায় তাৰ কাৰণে মাছ অনা আছিলে, গতিকে মাছ মায়ে জিকা কাটি আছে, ইয়াত মায়ে পৰা জিকা কাটি আছে, ইয়াত চশমা পিন্ধিলে এইফালে এয়া দালি হৈ আছে আৰু এয়া বায়ে মাছ ভাজি আছে, আপোনালোকে দেখিছে, গতিকে চাই থাককচোন ভিডিঅ'টো বাৰু শেষলৈকে। চাফা কৰি আছে দেখিছে, আৰু এতিয়া যিহেতু ময়ে বনাব লাগিব ৰান্ধনি বেলেগ তেনেকৈ ময়ে বনাম মানে, গতিকে চাব মই দেখাই থাকিম বাৰু। মাংসখিনি মই বনাব, মাছখিনি মাহঁতে বা মাহীহঁতে তেনেকৈ বনাব, মাহী আহিছে বা আহিলে কালি, গতিকে তাকে আৰু সুমনক মাতিছোঁ আৰু জেঠাই ল'ৰাটো পিকুক মাতিছোঁ, তেনেকৈ বেলেগ নাই, আমাক পেহীহঁত আৰু আমাৰ ঘৰৰ মাহীহঁত আমাৰ মাহঁত সেইখিনি মানুহে বোলো আজি ভাত এসাঁজ তেনেকৈ খাওঁ। যিহেতু আপোনালোকে চাগে ভিডিঅ' চাই গম পালে বাৰ্থডে আছিলে, গতিকে বাৰ্থডে মোৰ দুদিন দুদিন হয় মানে, এদিন ইংৰাজী ডেটত আৰু এদিন অসমীয়া ডেটত, আজি হৈছে অসমীয়া ডেটত, গতিকে আজি সেইকাৰণে দেওবাৰো সকলো ঘৰত থাকিব, সেইকাৰণে বোলো আজি ভাত সাঁজ খুৱাই দিছোঁ, আৰু কালি যিহেতু চুমনি মই গ'লোৱে, গতিকে চাই থাকিব মই দেখাই থাকিম বনোৱাখিনি বা তেনেকৈ। হাই ফ্ৰেণ্ডছ, ইয়াত বহি আছোঁ পোৱালীয়ে মই, ইয়াত জ্বৰ হৈ আছে ৰাতিৰ পৰা জ্বৰ, এতিয়া অলপ ভাল পালে তাৰপৰা মোৰ লগত গ'ল বজাৰ কৰিবলৈ, তাৰপৰা এতিয়া মাংসখিনি বনাব লাগিব যিহেতু কৈছে, আৰু বতৰ এটা লাগিলে ইমান বেয়া, চাওকচোন বৰষুণ আহিলে আকৌ পূৰা বৰষুণ দি আছে, বহি আছোঁ এতিয়া বনাব লাগিব যিহেতু পিছফালৰ মাটিৰ চৌকা এটা আছে তাতে বনাম, গতিকে আপোনালোককো দেখাম, চাই থাকিব পোৱালি ভিডিঅ' কৰি থাকিব, দিছোঁ কি ভিডিঅ' কৰি থাকিব, কিবা এটা কৈ দে পোৱালি, জ্বৰ কেতিয়াৰ পৰা হৈছিলে, কিহৰ কাৰণে জ্বৰ হ'ল, কিহৰ কাৰণে জ্বৰ হ'ল, বৰফ খাইছিলি, বৰফ খাইছিলি নেকি, তেন্তে মাথা বিষ জ্বৰ, ঠাণ্ডা খাইছে আহি পেলাই 20 টকীয়া কোকো কোলা ঠাণ্ডা বটল এটা আনিছে, আহি একদম খাই দিছে, আকৌ ৰাতিও দেউতাই আনিলে তাতো খালে, গতিকে চাই থাকিব এতিয়া মাংসখিনি মই যোগাৰ কৰি হ'ল যদি এখন মেৰিনেট কৰি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। যিহেতু আমাৰ গোটা মচলা নাই, কেঁচা মচলা চব পেকেটিঙে দিবলগীয়া আছে বাৰু, কিন্তু কেঁচা মচলা দিলে পাতটো অলপ এক্সট্ৰা আহে, কোনো উপায় নাইকিয়া, চব পেকেটিং মচলা ইউজ কৰিবলগীয়া আছে, পানী লওঁ এতিয়া মাংসখিনি খান্দি পেলাই অলপ টাইমৰ কাৰণে থৈ দিছোঁ, আৰু মাহীয়ে যিহেতু চৌকাটো জ্বলাই দিছে, মাটিৰ চৌকা বহুত দিন ইউজ কৰা নাছিলে, অলপ কেমিকি আছে বৰষুণ চৰষুণ কৰি পেলাই, গতিকে এতিয়া মাহীয়ে চৌকা জ্বলাই আছে, জ্বলাই হ'লে আলুখিনি ফ্ৰাই কৰি পেলাই মাংসখিনি বনাম, গতিকে আপোনালোককো দেখাই থাকিম, নাজানো কেনেকৈ বনাব, জাষ্ট মানে অলপ ঘৰতে বনাওঁ আৰু, গতিকে চাবচোন বাৰু বনাব পাৰিছোনে নাই, গতিকে ভিডিঅ'টো চাই থাকিব প্লিজ। এয়া আলুখিনি হাফ বইল কৰি লৈছোঁ, মানে হাফ ফ্ৰাই কৰি লৈছোঁ, এয়া তেতিয়া মানে অলপ সিজিবলৈ অলপ সুবিধা হয়, সোনকালে হয়, গতিকে এয়া ফ্ৰাই কৰি ল'লোঁ, এতিয়া মাংসখিনি বনাম, গতিকে চাই থাকিব। হাই ফ্ৰেণ্ডছ, এয়া ফাইনেলি জ্বলি লাগে আৰু কেৰাহী বহাইলোঁ, কিন্তু চৌকা চাই কেৰাহীটো ডাঙৰ হ'ল, উপায় নাইকিয়া, সৰু কেৰাহী নাইকিয়া যিহেতু, এতিয়া কেৰাহীটো গৰম হওক, তাৰপিছত তেল দিব লাগিব, তাৰপিছত মাংসকণ বনাম, আৰু যিহেতু আন্ধাৰ মই কৰিছোঁ ৰুমটোত, বতৰো ইমান ভাল নহয়, বৰষুণ দি আছে বাহিৰত, গতিকে সেইকাৰণে কোলা কোলা লাগিছে একদম, গতিকে চাই থাকক পোৱালি বহি লৈছে মোৰ লগতে, পিছে পৰুৱা আছিলে বাঁহডালৰ ভিতৰত কৰিডালৰ ভিতৰত, পৰুৱা এতিয়া ভৰিত উঠিলে হয়,
তলত জুই আৰু ইফালে পোৰা ফুপাই যে ওলাই আহিছে আৰু সিফালে আকৌ এইটো পিনে ফুটা দি সোমাই গৈছে দেখিছে আপোনালোকে দেখিছে পিঁয়াজখিনিয়ে তেলটো এৰি দিছে এতিয়া মাংসখিনি বহাব পৰা যাব আৰু আৰু জুইখিনি আজি বহুত প্ৰবলেম দি আছে পৰুৱা চব বাহতে গতিকে এতিয়া মাংসখিনি বহাই দিম চাই থাকিব এতিয়া 10 মিনিটমানৰ কাৰণে অলপমান ঢাকি দিছোঁ অলপ পানীখিনি পোহক বা ভালকৈ সিজি লওক গতিকে তাৰপিছত 10 মিনিটৰ পিছত আপোনালোকক দেখাই আছোঁ কিমানখিনি আগবাঢ়িলে এয়া এতিয়া মাংসখিনি ঢাকি থৈ আহিছোঁ যিটো অলপ 10 মিনিটমান লাগিব চাগে মুখৰ অৱস্থা নাই এইটো কিবা উঠি উঠিব নেকি বা আৰু একদম দেখিছে ঘামি গ'লগৈ আগত সোমাই সোমাই বতৰটো একদম বেয়া হৈ আছে এইকেইদিন একদম দেখিছে বতৰ একদম বহুত বেয়া বৰষুণ দি কৰি অৱস্থা নাইকিয়া হৈ আছে গতিকে মাংসখিনি অলপ উতলি লওক তাৰপিছত বৰষুণ একদম এ মোৰ ছাতিটো বেল্টা খাই গ'ল ছাতি উল্টা খাই গ'ল এ ঢাকনি খুলি পেলাই এতিয়া অলপ লৰাই দিছোঁ দেখিছে আপোনালোকে অলপ তেলটো এৰিছে আৰু পানী অলপ ফুলাইছে এতিয়া ধোঁৱাৰ পৰা আপোনালোকে সেই ধৰিবই পৰা নাই বনাইছোঁ আৰু অলপমান দিব লাগিব পানী গতিকে এইকণ অলপ ফুহিলে আৰু অলপ দি দিম তাৰপিছত নিদিওঁ আৰু কিন্তু বহুত বৰষুণ দি আছে একদম বৰষুণ দিয়া দেখিছে পানী পৰি আছে সেয়া ফাইনেলি মাংস হৈ গ'ল ক'বচোন কেনেকুৱা লাগিছে কালাৰটো মাংস হৈ গ'ল এতিয়া খামগৈ সুমন আহি ৰেডি এয়া সুমন আহি ৰেডি এইফালে পেহা একদম খাতৰা পেহা এয়া এবাৰ দেখাও কথা ক'ব পালে বৰবাদ কৰি পেলাব গতিকে বতৰো বেয়া গতিকে ইয়াতে খাব লাগিব কট পাৰি থোৱা আছে সুমনে খোৱাৰ আগত তপস্যা কৰি লৈছে তপস্যা কৰিছে খোৱাৰ আগত তপস্যা কৰি লৈছে এইফালে পিকুৱে খালে ষ্টাৰ্ট কৰিলে একদম খোৱাত বিজি পুৰা পাপৰ মাৰিছে এয়া খাই আছে সুমনহঁতে এয়া ভাজি দালি ভাত মাংস আৰু মাছ আছে বাৰু হাই ফ্ৰেণ্ডছ এয়া খাই বৈ আহিছোঁ আৰু এতিয়া সুমনহঁতো গ'ল ঘৰলৈ খাই বৈ পেলাই যিহেতু বতৰ বৰষুণ দিয়ে আছে আপোনালোকে দেখিছিলে আৰু এতিয়াও পৰি আছে অলপ অলপ এৰিছে কাৰণে এতিয়া ঘৰলৈ গৈছে আৰু এতিয়া পেহীহঁতৰ ভিনদেউ আৰু বাহঁতে এয়া খাবলৈ বহিছে গতিকে আজি ভিডিঅ'টো এতিয়া সমাপ্ত কৰোঁ আৰু নেক্সট ভিডিঅ'ত আপোনালোকক তেনেকৈ কিবা এটা আৰু বেলেগ ক'ৰবাত গৈ পেলাই দেখাবলৈ চেষ্টা কৰিম আৰু মানে যিহেতু আপোনালোকে আগৰ ভিডিঅ'টো দেখিছে যে মোৰ কালি বাৰ্থডে আছিলে মানে ইংৰাজী ডেটমতে কালি আছিলে আৰু অসমীয়া ডেটমতে আজি 14 খাওঁ গতিকে তাকে আজি এইখনে ঘৰৰ ফেমিলি মানুহখিনি মিলি পেলাই এসাঁজ খালোঁ তাকে আপোনালোককো দেখালোঁ গতিকে যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট আৰু নতুন আহিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিলৈ ইমানেই